পুলিশ বুলি কলে মানুহে ঘুসখোর বুলি কৈ দিয়ে হয়নে, মানে কয় পুলিশে আরক্ষী বিষয়া যদি এনেকুৱা কাম করে সাধারণ মানুহে কি করিব, ডাঙৰ কোয়েশ্চন এটা আহি যায়। মায়ে মৰম কৰে কাৰণে মাকৰ ওচৰত ল'ৰা ছোৱালীবোৰে মানে কি হয় হাঁহ পায় বা বিভিন্ন ধৰণৰ হেৰি আবদাৰ কৰে, কিন্তু দেউতাকৰ ওচৰত কিন্তু ভয় কৰে, দেউতাকে হাঁহ কৰে। কিয় দেউতাকে সেইটো আমি ভাবোঁ যে আজি কথা পাতোঁ যে আমাৰ পিছত আমাৰ ল'ৰা ছোৱালীবোৰৰ কি যে হ'ব কথা পাতোঁ, হয়নে? কিন্তু এনেকুৱা যদি আমি কিছুমান কাম কৰোঁ এতিয়াৰ পৰা, আজি মই শ্ব'টো কৰিবৰ কাৰণে খুব বেছি এক্সাইটেড হৈ আছোঁ, কাৰণ আমাৰ লগত আছে আজি এজন আৰক্ষী বিষয়া, তেখেতৰ নাম হৈছে নীৰৱ বৰুৱা। চ' বহুতৰ আৰক্ষীৰ ওপৰত বহুত কিছুমান খং থাকে, অভিমান থাকে, বহুত থাকে, বহুত কথা থাকে, সেইখিনি কথা আজি ছাৰৰ লগত ডিছকাছ কৰিম। চ' ফাৰ্ষ্ট ৱেলকাম জনাইছোঁ আমাৰ ষ্টুডিঅ'লৈ। ধন্যবাদ, মই এই জাম্পিং স্পাইডাৰৰ মঞ্চৰ তৰফৰ পৰা সমূহ অসমবাসীক শুভেচ্ছা জনাইছোঁ, সাদৰ সম্বৰ্ধনা জনাইছোঁ। চ' মই নিগেটিভ এটা কুৱেশ্যনেৰে আৰম্ভ কৰিছোঁ দেই, বেয়া নাপাব আৰু। একো নাই, মানে আৰক্ষী বিষয়া বুলি ক'লে কি হয়, এতিয়া কিছুমানৰ মুখত শুনো হা ছেফ ফিল কৰে ন, কিন্তু কিছুমানে কয় যে ছেফ ফিল নকৰে, ভয়হে খায়। আকৌ আৰক্ষী বিষয়াটো ছেফ কৰিবৰ কাৰণে হেৰি হয় ন, কাম কৰে ন, সেই কিছুমানে ভয়হে খায়, কিয় হয় এনেকুৱা? মোৰ ধাৰণা, বিশ্বাস নহয় ধাৰণা, এইকাৰণে চাগে ভয় খায় যে তেখেতসকলৰ পোচাকটো আৰু তেখেতসকলৰ কৰ্মজীৱন বা আৰু আমি যিটো দেখি থাকোঁ শুনি থাকোঁ এতিয়া যে তেখেতসকলে কিছুমান তেখেতসকলৰ দ্বাৰা কিছুমান তাৰে মাজৰে কিছুমান মানুহে কিছুমান ধৰক দুৰ্নীতি বা অসৎ কামতো হৈ যায়, লিপ্ত হৈ যায় বা কাম কৰে কিছুমান, সেইটো পেপাৰ পত্ৰই বা প্ৰচাৰ তেনেকুৱা প্ৰকাশ হয়, সেইকাৰণে বহুতৰ মাজতে এটা ভয় এটা আছে। কিন্তু এইটো নহয় যে তেখেতসকল মানে সম্পূৰ্ণভাৱে তেনেকুৱা ধৰণৰ নহয়, কিন্তু মই ভাবোঁ দায়িত্বশীল, বহুত দায়বদ্ধ সমাজৰ প্ৰতি আৰু আন জনগণৰ সুৰক্ষা বা ন্যায় দিয়াৰ ক্ষেত্ৰত তেখেতসকলে সততে মানে মানে সষ্টম হৈ থাকে। কাৰণ মই দেখিছোঁ নিজেও বহুত ক্ষেত্ৰত যে আজি আপুনি ভাবকচোন পুৱাৰ পৰা গধূলিলৈকে, আজি ধৰক আজি ডাঙৰ এজন ভি আই পি যদি যায় তেখেতসকলে কেনেকৈ ডিউটি কৰে ৰাস্তাত, বা আজি উৎসৱৰ সময়ত আমিবোৰে গোটেই নিশা হয়তো উৎসৱ পালন কৰোঁ বা ফূৰ্তি ফাৰ্তা কৰোঁ, ঘূৰি ফুৰোঁ, হয়নে? কিন্তু তেখেতসকলৰ ডিউটি, তেখেতসকলৰ কৰ্ম কৰ্তব্যৰ কাৰণে তেখেতসকলে আমাৰ সুৰক্ষা বা আমাৰ প্ৰতি যিটো দায়বদ্ধ হয় দায়িত্ব থাকে তেখেতসকলে সেইটো পূৰা কৰিবৰ কাৰণে ৰাস্তাত গোটেই নিশা হয়তো থাকে, বৰষুণৰ দিনতো হয়তো তেখেতসকলে এটা ঠাইতে মানে ডিউটি পালন কৰে, কিন্তু তেখেতসকলে সেই কৰ্তব্য বা এই নিষ্ঠাৰ কাৰণে বহু তেখেতসকলে পৰিয়ালকো সময় দিব নোৱাৰে বা পৰিয়ালো তাৰ কাৰণে ডিপ্ৰাইভ হয় বহু ক্ষেত্ৰত। গতিকে আমি বেয়া দিশটো দেখা পাওঁ আৰু সাধাৰণতে কি হয় বেয়া দিশ কথাবোৰ বেছি ওলায়, আমি বেয়াটো প্ৰচলন বেছি হৈ যায়, ভাল দিশটো পৰি থাকে। আজি আপুনি ছাপ'জ ভাল কামো কৰিছে, হয়তো বেয়া কামো কৰিছে, মেবি আপুনি হয়তো ভাল দহটা কাম কৰিছে, কিন্তু এটা যদি বেয়া কাম কৰি দিয়ে আপোনাক দহটা ভাল কাম মানে মানে এটা ঢাক খাই যাব, আপোনাক হয়তো তাৰ ক্ৰেডিবিলিটি আপুনি নাপাব কেতিয়াও, মানে বেয়াটোৰ প্ৰতি মানুহ বেছি পৰিচিত হয় নে কিয় বাৰু? এইটো এটা মানুহৰ মানসিকতাই মই ভাবোঁ যে এনেকৈ চিন্তা কৰে মানুহবোৰে, কিন্তু মই ভাবোঁ যে ওলোটাকৈ চিন্তা কৰা উচিত, সকলোৰে দুটা দিশ থাকে ভাল বেয়া, গতিকে বেয়াটো থাকিবই, আমাৰো বেয়া দিশ আছে নিশ্চয়, আমিও ক'ৰবাত নকৰাত অজানিতে বা জানিও কিছুমান ভুল কাম কৰোঁ বা কৰিছোঁ, কিন্তু এইটো নহয় যে যে সকলো বেয়া, ভালো আছে। আজি একোজন চোৰ ডকাইতো ভাল আছে, কাৰণ তেনেকুৱা আমি বহুত চিনেমাও চাইছোঁ, তেখেতসকলক মানে আৰু এতিয়াও আছে জেল হাজোতত ধুনীয়াকৈ তেখেতক ট্ৰেইনিং দি এটা সময়ত ৰিহেবিলিটেট কৰি তেখেতক এক যাতে সাধাৰণ জীৱন যাপন কৰিব পাৰে, তেনেকৈও তেখেতসকলক মানুহ হিচাপে গঢ় দিছে বহুতে, মানে যাতে এজন কয়দীৰ পৰা এজন অপৰাধীৰ পৰা এজন ভাল এজন নাগৰিক হিচাপে আকৌ আগলৈ বাস কৰিব পাৰে মানে নিজৰ ঠাইত বা আনৰ মাজত, তেনেকুৱাকৈ বহুতক গঢ় দিছে, হৈছেগৈও, সেইটোতো সম্ভৱ ন। গতিকে এইটো নহয় যে মই মানে মানি নলওঁ যে সকলো সময়তে যে বেয়াই হয়, ভালো আছে, আমি ভাল দিশটো চোৱা উচিত বেছিকৈ, আৰু যিমানে ভাল দিশটো চাম, যিমানে ভাল কথা পাতিম, সিমানে বেয়া দিশটো লাহে লাহে নাইকিয়া হৈ যাব। এতিয়া মই সেই ক্ষেত্ৰতে আমি বেছি জোৰ দিছোঁ। এতিয়া ধৰি লওক আৰু এটা কুৱেশ্যন আহিছে মনলৈ, পুলিচ বুলি ক'লে মানুহে ঘুসখোৰ বুলি কৈ দিয়ে, হয়নে? মানে কয় পুলিচে আৰক্ষী বিষয়া যদি এনেকুৱা কাম কৰে সাধাৰণ মানুহে কি কৰিব, ডাঙৰ কোৱেশ্যন এটা আহি যায়। এইটো বিষয়ত মোক ক'বলগীয়া বিশেষ একো নাই, ঘুসখোৰ মানে মোৰ কোনো তেনেকুৱা এয়া নাই, মানে কি ধৰক হয়তো লৈছেও কোনোবাই,
হয়তো সেইকাৰণে নামটো পাইছে, কিন্তু সকলো নহয়। ন্যায় মানে একদম ভাল পুলিচ আৰক্ষী বিষয়া বহুত আছে যিয়ে নেকি তেনেকুৱা ধৰণৰ মানে কাম কাজ নকৰে, তেনেকুৱাও আছে বহুত। আৰু হয়তো বাধ্য হৈ যায় কিছুমান কৰ্মজীৱনত, কিছুমান থাকে এণ্টেংকুল হৈ যায় ল'বলগীয়া বাধ্য হৈ যায়, তেনেকুৱাও চাগে থাকে নেকি। কিন্তু মোৰ ধাৰণা যে সেইটো আমি যদি একচুৱেলি ঘোষখোৰ, আমি যদি ঘোষ নিদিওঁ তেখেতসকল ঘোষখোৰ হ'ব নোৱাৰে ন, ঘোষ ল'ব নোৱাৰে। এইটো ঘোষ দিয়াটো এটা অপৰাধ, ঘোষ লোৱাটোতো যেনেকৈ অপৰাধ, দিয়াটো অপৰাধ। গতিকে আমি দুয়োটা একচুৱেলি তেখেতসকলৰ অকল ক'লে নহ'ব, আমিও দায়ী তাৰ কাৰণে, জনগণেও দায়ী যে আমি কিয় দিব লাগে, নিদিয়াকৈ কাম কৰিব পাৰি নেকি, এইটো এভইড কৰিব পাৰিতো। গতিকে সেইটো চিন্তা কৰা উচিত বিশেষকৈ। মোৰ ইমান এটা তাত ধৃষ্টতা নাই এই বিষয়ত, যে এই বিষয়ত বহুত ডিপলি যাম, বহুত কথা কওঁ, মোৰ ইমান জ্ঞান নাই এইটো বিষয়ত, অভিজ্ঞতাও নাই। হয়, চ' আদৰ্শগত মানে এনেকুৱা এজন পুলিচ বিষয়া হ'ব লাগে যাৰ পৰা আমি শিকিব পাৰোঁ, হয় এক্সেক্টলি ফ'ল' কৰিব পাৰোঁ। আপুনি যদি সুধো এজন আৰক্ষী বিষয়া কেনেকুৱা হোৱা উচিত, আপুনি কি বুলি ক'ব? চাওক, আৰক্ষী বুলি কোৱাহেঁতে, আৰক্ষী বুলি কোৱাৰ লগে লগে আমি যিটো আপোনাৰ প্ৰথমতে আছে ভয় ভাৱটো আহে, কিন্তু একচুৱেলি সেইটো নহয়। আৰক্ষী বুলি কোৱাহেঁতেন আমাৰ সুৰক্ষাৰ কাৰণে তেখেতসকলক ৰখা হৈছে, হয়নে, নিয়োগ কৰা হৈছে, আৰু তেখেতসকল দায়বদ্ধ সেইটোৰ কথাত হ'ব লাগে, বা ন্যায় দিয়াৰ ক্ষেত্ৰত, সুৰক্ষা দিয়াৰ ক্ষেত্ৰত, মহিলা ছোৱালী ল'ৰা ছোৱালী য'তেই নহওক যেনিবা সেইটো দিয়াৰ দৰকাৰ। আৰু সেই কথাটো ভাবিয়েই আমি যিখন ছবি বনাইছোঁ এটি নক্ষত্ৰ, সেইখনত সেই বিষয়টোকে বেছি এম্ফেচিছ দিছোঁ এজন আৰক্ষী বিষয়া। আৰু এইখিনিতে কথা এটা কৈ থওঁ, আগৰ পৰা মই কৈ আছিলোঁ আৰক্ষী বিষয়াৰ কথা পাতিম বুলি। একচুৱেলি তেওঁৰ কেৰেক্টাৰটো, এখন চিনেমা আহি আছে এটি নক্ষত্ৰ বুলি, তেওঁৰ কেৰেক্টাৰটো পুলিচৰ হয়, সেইটো কাৰণে মই আৰম্ভণিটো তেনেকৈ কৰিলোঁ। গতিকে সেইটো কাৰণে মানে এইখিনি কথা পাতিলোঁ। চ' এতিয়া চিনেমাখনৰ কথালৈ আহোঁ একদম। চ' প্ৰথমতে এটা কুৱেশ্যন মোৰ আহিছে, এটা কমন কুৱেশ্যনে হয়, এটি নক্ষত্ৰ নামটো আপুনি কিয় দিলে, কি ভাবি চিন্তি দিলে? আৰু লগতে আৰু এটা কুৱেশ্যন, আপুনি প্ৰডিউচাৰো হয়, ডিৰেক্টৰো হয় আৰু এজন এক্টৰো হয়, গোটেইখিনি মেনেজ কেনেকৈ? এইটো এনেকুৱা নহয় যে অসম্ভৱ বোলা বস্তু আছে, এইটো নেক্সটটো ইম্পচিবল বস্তুটো এনেকুৱা, গতিকে পচিবল। হা, আৰু মই আগতেও দেখিছোঁ বহুত আমাৰ আদৰ্শবান পৰিচালক আছে, বা আপুনি দেৱানন্দক দেখক বা অইন বহুত আছে, যে যিসকলে মানে তেনেকুৱা কাম কৰিছোঁ, কৰি থৈ গৈছে, সম্ভৱ। আজি ময়ো তেনেকুৱা এটা এক্সপেৰিমেণ্ট কৰিছোঁ আৰু সময় লৈছোঁ তাৰ কাৰণে। অভিনয় ক্ষেত্ৰটোত মোৰ আগৰ পৰা পেচন এটা আছিলে, মই ন' ডাউট অভিনয় হয়তো মই তেনেকৈ ৰেগুলাৰ কৰা নাই, হা, কিন্তু অভিনয় পাঠ লৈছিলোঁ 1991 চনতে অসম অভিনয় প্ৰতিষ্ঠানত প্ৰথমবাৰৰ বাবে। তেতিয়া তাৰপিছতে মই বহুত নাটক কৰিলোঁ কিছুদিন, নাটক কৰাৰ পিছত চিনেমালৈ আহিলোঁ। নাটকত মই দেখিলোঁ কিছু মোৰ মানে লিমিটেশ্যন আছে, সেইটো কাৰণে মই ভাবিলোঁ যে মোৰ লিমিটেশ্যন মতে মই চিনেমাটো মোৰ কাৰণে মানে ঠিক হ'ব। চিনেমাত আহিলোঁ 95ৰ পৰা, তাৰপিছত কণ্টিনিউয়াছ কাম কৰিলোঁ টিভি চিনেমাত, এনেকৈ 2006লৈকে কৰি, তেতিয়া আমাৰ বাতাৱৰণটো বেয়া হৈ গৈছিল VCD-ৰ কাৰণে, গতিকে ছাষ্টেইন কৰা, ছাৰ্ভাইভ কৰা বহুত কঠিন হৈ গৈছিল। তাৰপিছত ব্যৱসায় আৰম্ভ কৰিলোঁ 13 বছৰ কণ্টিনিউয়াছ, মানে চিনেমাৰ পৰা আঁতৰি থাকিলোঁ, এই মাধ্যমটোৰ পৰা আঁতৰি থাকিলোঁ, কিন্তু পোকটো সদায় আছে মূৰত সোমাই, তাৰপৰা মই এইটো কাৰণে ব্যৱসায়ত লাগিছিলোঁ যাতে মই নিজে এটা এটা এনেকুৱা এটা অৱস্থালৈ আহিব পাৰোঁ যাতে কাইলৈ মই নিজে কিবা এটা কৰিব পাৰোঁ। আৰু সেইটো 15 চনৰ পৰা মোটামুটি মই ধৰক আহি গৈছোঁ, আকৌ ৰিজিউম কৰিছোঁ গোটেই ফিল্ডত, মোবাইল চিনেমা হল বনালোঁ, তাৰপিছত চিনেমা দেখুৱালোঁ আনক, তাৰপিছত এখন মানে চিৰিয়েলতো কাম কৰিলোঁ, হা, তাৰপিছতে গৈ লাহে লাহে মানে NFDCলত টাষ্টত থাকিলোঁ, ষ্টৰী লিখা কৰিলোঁ, কাৰণ লিখাৰ প্ৰতি মোৰ ধাউতি আগৰ পৰা আছিলে, তেনেকৈ স্ক্ৰিপ্ট লিখা আকৌ আৰম্ভ কৰিলোঁ, তাৰপিছত চিনেমা বনাম বুলি 18 চনত এওঁ কৰিলোঁ, ৰেডি কৰিলোঁ, গৈ তেনেকৈ আৰম্ভ হৈ গ'ল। এতিয়া লিখাটো কথাটো মোৰ যেনেকৈ অভিনয়টোৰ প্ৰতি মোৰ আগৰ পৰা ধাউতি আছিলে, লিখাৰ প্ৰতিও আছিলে, আৰু ষ্টাডিও কৰিছিলোঁ অকণমান, তেনেকুৱা পাঠো লৈছিলোঁ, স্ক্ৰিপ্ট কেনেকৈ লিখিব লাগে, ইণ্টাৰনেটত পঢ়োঁ কি কি বস্তু আমি মন কৰিব লাগে, বা ভাল চিনেমা তেনেকৈ চাইছিলোঁ কি আমাৰ যিটো নৱৰস, নৱৰসটো কেনেকৈ দিয়ে সেই বস্তুবোৰ, বা আৰু মোৰ সৌভাগ্যক্ৰমে দুটা ৱৰ্কশ্বপো মই পাইছিলোঁ NFDC আৰু আপোনাৰ UK ফিল্ম কাউন্সিলৰ আণ্ডাৰত মুম্বাইত, য'ত নেকি শিকাইছিলে, কৈছিলে ডাঙৰ ডাঙৰ ফেটাৰ্নিটি, ফিল্ম ফেটাৰ্নিটি মুম্বাইৰ তেখেতসকলৰ লগত। গতিকে সেই দুটা বস্তুৱে মোক বহুতখিনি মানে শিক্ষা দিছিলে, তাৰপৰা মোৰ অভিজ্ঞতা বহুতখিনি হ'ল কেনেকৈ চিন্তা কৰিব লাগে। তেখেতসকলে যেনেকৈ ধৰক প্ৰথমতে আজি হলিউডৰ কথা কৈছোঁ, হলিউডত পটককৈ এটা ষ্টৰী লৈ নলয়, বা ডাঙৰ ডাঙৰ অৰ্গেনাইজেশ্যনবোৰে তেনেকৈ এটা যিয়ে জানে পটককৈ এটা ষ্টৰী লৈ নলয়, তেখেতসকলে ষ্টৰীৰ ওপৰত ষ্টাডি কৰে যে এই ষ্টৰীটো মই যদি চিনেমা বনাওঁ তেনেহ'লে এতিয়াৰ মানুহে এইটো একচেপ্ট কৰিবনে,
ৰিলিভেণ্ট হ'বনে, আৰু যদি ষ্টৰিটো লওঁ লৈছোঁ ঠিক আছে, তেনেহ'লে এনেকুৱা ষ্টৰী আগতে কেতিয়াবা মানে ওপৰত চিনেমা বনাইছিল নেকি, বনাইছিল যদি কেনেকুৱা আছিল তাৰ হেৰি ৰেছপঞ্চ মাৰ্কেটত, যদি সেইবোৰ বস্তু চালি জাৰি চাই তাৰপিছতহে বস্তুটো মানে গ্ৰহণ কৰে যে এইটো ষ্টৰীৰ ওপৰত আমি চিনেমা বনাম। গতিকে আমাৰ ইয়াত কি হৈ যায়, মই এটা এখন ষ্টৰি ল'লোঁ, স্ক্ৰিপ্ট লিখি দিলোঁ, এইটো চলিব চাব মানুহে ল'ব নল'ব সেইবোৰ কোনো বাছ বিচাৰ নাই, বাছ এটা মোৰ ভাল লাগিছে লৈ ল'লোঁ, সেইটো একচুৱেলি সেইকাৰণে ফেইলৰ হোৱাৰ মানে সেইটো বেছি সেইটো এটা কথা। এতিয়াতো হৈছেগৈ মই ধৰক আৰু অলপ যিটো মানে ব্যৱসায়ৰ লগত থাকি অলপ ষ্টাডিও কৰি আছিলোঁ যদিও মই ফিল্ডত নাই, ফিল্ম মাৰ্কেট ফিল্ম বজাৰবোৰত ঘূৰি ফুৰিছিলোঁ, কণ্টেণ্ট মাৰ্কেট, এতিয়া কণ্টেণ্ট মাৰ্কেটৰ ওপৰত গৈ আছে, কণ্টেণ্ট মানে ৱৰ্ল্ড ৱাইড কণ্টেণ্ট কম, এতিয়া গোটেইখন ইণ্টাৰনেট বা এইবোৰ হৈ যোৱাৰ কাৰণে কি হয়, আমি ৰেগুলাৰ কিবা নহয় কিবা অলৱেজ চিনেমা দেখি আছোঁ, ইৰানিয়ান চিনেমা, এইপিনে হলিউড দেখিছোঁ, এইপিনে ইউৰোপৰ চিনেমা দেখিছোঁ, এইপিনে আপোনাৰ আপোনাৰ চাইনাৰ বা জাপানৰ চিনেমাও দেখিছোঁ, হ্যাঁ এতিয়া আমি হয়তো ইন্ডিয়া বলিউড সাউথ ইন্ডিয়ান সব দেখি আছো, গোটেই ক'ৰবাত নকৰা ষ্টৰিবোৰ মোটামুটি মিলি গৈ আছে। এতিয়া কথা হৈছে সেইকাৰণে কণ্টেণ্ট ষ্টৰি অভাৱ হৈ গৈছে। আজি যদি বলিউডত যেনেকৈ এতিয়া কৈ আছে তাত বলিউডৰ সব মানে কিয় ফেইলৰ ষ্টৰি নাই, চাউথত সেইটো বস্তু আছে কাৰণ সিহঁতে সকলোৱে ৰিচাৰ্চ কৰি থাকে, নতুনত্ব বস্তু বিচাৰি ফুৰে, আমাৰ সেইটো এই নতুনত্ব বা তাক কেনেকৈ আমি নতুন এটা আমি যিকোনো এটা কথা আমি সদায় নতুন বস্তু বিচাৰোঁ, গতিকে নতুন বস্তুৰ প্ৰতি যিয়ে দিব পাৰিব তেখেতসকলৰ গ্ৰহণ তেখেতসকলৰ প্ৰডাক্টটো গ্ৰহণযোগ্য হ'ব। আৰু চিনেমা এটা প্ৰডাক্ট, এইটো গ্ৰহণযোগ্য হ'বলৈও আমি চেলেবল প্ৰডাক্ট হয়, এইটো কি আপুনি 200 টকা দি কিয় কিনিব চাব, হয়তো এইটো ইনটেঞ্জিবল হ'ব পাৰে, কিন্তু টেঞ্জিবল প্ৰডাক্ট যে আমি কিনি আনো সেইটো আমি চাই চিতি আনো, প্ৰডাক্টটো কেনেকুৱা হ'ব, চোলাটো কিনিলোঁ তাইটো কেনেকুৱা ফিট হৈছে নাই আমি ট্ৰায়েল মাৰি মাৰি চাওঁ, হয়নে, আৰু যদি কিবা এটা বিস্কুটে এইটো বিস্কুট খামনে সেইটো বিস্কুট আমি চাওঁ টেষ্ট কৰি চাওঁ কেতিয়াবা হয়তো সেইটো টেঞ্জিবল, কিন্তু ইনটেঞ্জিবল চিনেমাখনটো ইনটেঞ্জিবল, এইটো আমাক টকা দি কিনিব মানে খালি আমাৰ চাইকলজিকেলি আমি ছেটিছফাই হ'ম, এইটো চাই ভাল লাগিব নালাগে, এতিয়া সেইকাৰণে ট্ৰেইলাৰ টিজাৰ এইবোৰ এৰে কোন আছে কি আছে ষ্টৰিটো কেনেকুৱা হ'ব আপুনি চাইছে নে চাইছে যদি কেনেকুৱা লাগিছে কি কথা নতুনত্ব কি আছে অঁ এইটো অলপ ভাল এনেকুৱা এনেকুৱা চাব পাৰি দেই, এইবোৰ বস্তু বহুত ডিপেণ্ড কৰে। এতিয়া সেই হিচাপত মানে ময়ো সেইটোৱে চিন্তা কৰিছিলোঁ, ষ্টৰীৰ ওপৰত জোৰ দিছিলোঁ আৰু ৰিলিভেণ্ট ছাবজেক্ট ইউনিভাৰ্চেল কনচেপ্ট, এতিয়াও সেইটো মানে আমাৰ মানে যিটো সমস্যাৰ ওপৰত মই আৰম্ভ কৰিছোঁ সেইটো হৈছেগৈ আপোনাৰ চলি আছে, চলিও থাকিব হয়তো আৰু বাঢ়ি যাব, গতিকে সেইটো আপোনাৰ লগতো হ'ব পাৰে কাইলৈ পৰহি মোৰ লগতো হ'ব পাৰে, গতিকে আমি অলপ এৱাৰ কৰা দৰকাৰ, আমি ক'ৰবাত নিজকে সংশোধন কৰিব পাৰোঁ নেকি সমস্যাটো কমোৱাৰ ক্ষেত্ৰত, এইবোৰ সেইবোৰ চালি জাৰি চাই আমি কাহিনীটো লৈছোঁ, ইয়াত কোনো অনুকৰণ কৰা নাই কাকো, সম্পূৰ্ণ নিজা অৰিজিন ষ্টৰী এটা সমস্যাৰ ওপৰত, আজি সেইটো চবতে আপোনাৰ যদি আমি দেশৰ বেলেগ ঠাইতো দেখুৱাওঁ ডাব কৰি হওক বা ছাবটাইটেলত তাতেও সেই তেখেতসকলে একচেপ্ট কৰি লৈছে বা কৰিছে, মই দেখুৱাইছোঁ অলৰেডি বাহিৰতো। কথা হৈছে কি এক্টিংটো বাৰু মই গুৰুত্ব দি দিছোঁ, মই খুব এটা যদিও দেখাত মেজৰ গতিকে মই তাৰ মাজতে কেনেকৈ কৰিব লাগিব মই ঠিক কৰি লৈছিলোঁ। দ্বিতীয়তে হৈছে গৈ কি ডাইৰেকশ্যন, ডাইৰেকশ্যনটো মই আগতে ডাইৰেকশ্যনতে মই ডিপাৰ্টমেণ্টত বেছিমান কাম কৰিছোঁ আপোনাৰ ব্যৱসায়ৰ আগতে, গতিকে 1995ৰ পৰাতো কৰিছিলোঁ এছিষ্টেণ্ট ডাইৰেক্টৰ হিচাপে, তাৰপিছত লাহে লাহে এপিছ'ড ডাইৰেক্টৰ ডাইৰেক্টৰ এনেকৈ কিছু কিছু কাম কৰিছিলোঁ, আৰু তাৰপিছত যিমানে বয়স হৈ গৈছে আৰু ষ্টাডি কৰিছোঁ চাইছোঁ মেলিছোঁ কনফিডেন্সটো আহি গৈছে যেনিবা, মই সেইটো ভাবোঁ। এতিয়া কথা হৈছে ভাল কৰিছোঁ বেয়া কৰিছোঁ দৰ্শকেও ক'ব, সেইটো চালেহে গম পাব, এক্সেক্টলি ভুল থাকিব পাৰে ন ডাউট, এইটো ডাঙৰ কথা নহয়, কিন্তু মই কণ্টেণ্টটো যাতে মানুহে চাই ভাল পায় সেইটোকে চিন্তা কৰিছোঁ, যাতে সেইটো মই এটা শুদ্ধ ভাৱত নহ'লেও চালি চাই মানে আপুনি যিবোৰ প্ৰশ্ন এৰাইজ হ'ব চাই থাকোঁতে ৰিলেট কৰিব মানুহে নিজকে হয়তো দেখা পাব কমিউনিকেট কৰিব ইনভল্ভ হৈ কেনে কিছুমান কুৱেশ্যন এৰাইজ কৰিব নিজৰ মতে, সেইবোৰ এনচাৰ মই ঠিকমতে দিব পাৰিছোঁ নাই শুদ্ধ এনচাৰ দিছোঁনে নাই শেষলৈকে কিয় মই তেনেকুৱা কৰিলোঁ সেইবোৰ যদি ঠিক ঠাক লাগে নিজৰ মাজত, আজি ছাপ'জ দুটা গান আছে গান দুটা যাতে হৃদয়ত লাগি যায় তেনেকুৱাকৈ বনোৱাইছে যাতে মানুহজন ছেটিছফাই হৈ যায় যে মই কানেক্ট কৰিব যাতে পাৰে, একজেক্টলি একজেক্টলি সেইটোৱে বস্তু মানে যাতে আমি ছেটিছফাই কৰিব পাৰোঁ সকলো পিনৰ পৰা, অভিনয়ৰ ক্ষেত্ৰৰ পৰা হওক ফটোগ্ৰাফীৰ তৰফৰ পিনৰ পৰা হওক সংগীতৰ পিনৰ পৰা হওক বা আপোনাৰ গীতটোৰ পিনৰ পৰা হওক এই গোটেই কথাটো মন কৰিছোঁ যাতে আমাৰ নৱৰসটো আমি দিব পাৰোঁ কিছু ক্ষেত্ৰত, অঁ ন ডাউট আমাৰ সেই যিটো আমি নৰ্মেলি কওঁ বিনোদন ধৰ্মী সেই ঢিচুম ধাচাম সেইবোৰ নাই, কান্তলীয়া স্বৰ আছে ঢিচুম ধাচাম নাই, হয়তো খুব বেছি কমেডি নাই কিন্তু বিষ্ণুদা বা প্ৰতিভা চৌধুৰী বাইদেউ ধুনীয়া কমেডি কৰিছে তেখেতসকলে হিউমাৰ ধুনীয়া দিছে, গতিকে আমাৰ সেইখিনি পাব সমল, আৰু অসমীয়া যিটো আবেগ
চিনেমাত আমাৰ আগতে যিবোৰ আছিলে সেইটোক মই যিমানখিনি পাৰোঁ চেষ্টা কৰিছোঁ ধৰি ৰাখিবৰ কাৰণে। আজি মাতৃ মাতৃ প্ৰকৃত মাতৃ এগৰাকী কেনেকুৱা হৈছিল, যে সন্তান জন্ম দিলেই যে ভগৱান হ'ব তেনেকুৱা কথা নহয়। এজন ধৰক এজন অপৰাধীও যদি সন্তান জন্ম দিয়ে, সেইগৰাকী অপৰাধীগৰাকী বা বেয়া মানুহ এজন যদি বা ডকাইত এজন যদি সন্তান জন্ম দিয়ে, সেই ডকাইতজন কি ভগৱান হৈ যাব নেকি? নহয়। তাৰ যদি গুণবোৰ যদি ভগৱানৰ তুল্য নহয়, দয়া মমতা মানৱীয়তা সেইবোৰ যদি নাথাকে তেখেতৰ, কিন্তু তেখেতৰ মাজত যদি সেইবোৰ আহি যায় তে আমি তেখেতকো ভগৱান বুলি ল'ম, কথাটো বুজিছে? গতিকে এই কথা বাৰ্তাবোৰ চাইছোঁ যে আমি ক'ত ক'ত ভুল কৰোঁ। আমি বয়স হ'লেই যে আমাৰ ভুল নহয় তেনেকুৱা নহয়, হ্যাঁ আমি বয়স হৈ যোৱাৰ পিছতো আমাৰ কিছুমান ভুল হৈ যায় চাগে, আমাৰ চিন্তাধাৰাত বা কথা কাৰবাৰত গমেই নোপোৱাকৈ আমাৰ সেইটো বা সেই সংস্কাৰটো, ভাল সংস্কাৰ ভাল চিন্তাটো কেনেকুৱা আমি আগুৱাই নিব পাৰোঁ গঠনমূলকভাৱে, এই গোটেই এটি নক্ষত্ৰত সেইটো চিন্তা কৰিছোঁ। নামটো কিয় দিলে সেইটো সুধিছোঁ? এটি নক্ষত্ৰ একচুৱেলি প্ৰথমে দিয়া নাছিলোঁ, প্ৰথমতে আছিল সন্ধ্যা তৰা। যেতিয়া চিনেমাখন বনাইছিলোঁ সন্ধ্যা তৰা হিচাপে শ্বুটিং কৰিলোঁ। এইটো অন্যতো কৈছোঁ কি, এবাৰ কি এদিনাখন এডিটিং হৈ গ'ল, ফাৰ্ষ্ট ড্ৰাফ্ট কাটটো হৈ গ'ল। তাৰপিছতে এদিন গণেশগুৰি বজাৰত এনেকৈ ঘূৰি থাকোঁতে দেখিলোঁ হৰ্ডিং এখন, এখন ভৈমন থিয়েটাৰৰ হৰ্ডিং, তাত তাৰমানে এখন নাটকৰ নাম লিখা আছিলে, এজন বিশেষ নাট্যকাৰৰ নাটক সন্ধ্যা তৰা। গতিকে আৰু সেইখিনি সময়ত মানে আমাৰ আমাৰ শ্বুটিঙৰ আমাৰ কাহিনীৰ ওপৰত মানে অলপ ফ'কাচ হৈ আছিলে ভিতৰে ভিতৰে, আৰু চাগে সেই নামটো তেখেতৰো ভাল লাগিল, তেখেতে চাগে দিলে। কিন্তু মই দেখিলোঁ যে এইটো কনফিউজিং হৈ যাব মোৰ, কাৰণ মোৰ চিনেমাখন ৰিলিজ হ'ব তাৰপিছত, গতিকে ভাবিব পাৰে যে এই নাটকখনৰ পৰাই মই চিনেমাখন বনাইছোঁ। গতিকে ইমিডিয়েটলি মই সেইটো চেঞ্জ কৰাৰ কাৰণে ঠিক কৰি লৈছিলোঁ। আৰু তাৰপিছত যিহেতু মোৰ গোটেই কাহিনীটো এটা বিশেষ বাৰ্তা এটা আছে, আৰু মানে বিশেষ এগৰাকী ব্যক্তিৰ জৰিয়তে সেই বস্তুটো আমি এৰিব বিচাৰিছোঁ। আৰু কেনেকুৱা যে নক্ষত্ৰ এটা যেনেকুৱা এটা পোহৰ আছে, নিজস্বত্ব এটা আছে, অস্তিত্ব এটা আছে, যিয়ে নেকি আনক পোহৰাব পাৰে, মানে মটিভেট কৰিব পাৰে আমাক, হ্যাঁ উজ্বলাই দিব পাৰে, এটা হেৰি তাত পজিটিভ দিশ এটা আছে, সেই মানুহগৰাকীৰ মাজত সেই পজিটিভ দিশটোকে মই নক্ষত্ৰ হিচাপে লৈছোঁ, যে তেনেকুৱা ধৰণৰ মানুহ অহা উচিত বা তেনেকুৱা মানুহ আমাক লাগে। তেখেতসকলৰ ধৰা আমি তেখেতৰ ভাল গুণটো দি বা তেখেতৰ ভাল কথা দি, ভাল গঠনমূলক চিন্তা দি আমাৰ হয়তো সমাজখনত বহুত সুস্থ সামাজিক আৰু মানে এখন শান্তিপূৰ্ণ সমাজ আমি পাব পাৰোঁ, বা আমাৰ আমাৰ পিছৰ প্ৰজন্মক দি যাব পাৰিম। এতিয়া ধৰক পুলিচৰ কথা আপুনি ক'লে, এতিয়া আৰক্ষী বিষয়ৰ কথা ক'লে, আৰক্ষী বিষয়ে আছে আমাৰ কাৰণে, কিয় আমি অপৰাধী সমাজত আছে কাৰণে আমি নিজেও বহুত অপৰাধ কৰোঁ, সৰু সৰু অপৰাধেই কৰোঁ, হয়তো ট্ৰেফিক ৰুল আমি ভাঙি দিওঁ, হ্যাঁ আমি ন পাৰ্কিঙত গাড়ী ৰখাই দিওঁ, হয়নে, গাড়ী ৰখাই দিওঁ, তাৰপিছতে গৈ সেইটো এটা সাধাৰণতে এটা অপৰাধ, কিন্তু আমি এইটো কেয়াৰ নকৰোঁ। তেনেকুৱা আমি সকলোৱে কৰি গৈ আছোঁ, আপুনি আগবাঢ়ি গৈছে ন পাৰ্কিঙেদি বা হয়তো অভাৰটেক কৰি গৈছে, তেখেতে গৈছে ময়ো যাওঁ, হ্যাঁ এনেকুৱা ধৰণৰ নিয়ম জানে কিন্তু সকলোৱে, আৰু হৰ্ণ মাৰি থাকিব সকলোৱে, কথা নাই বতৰ নাই, আপুনি আগত দেখিছে ৰখি আছে ট্ৰেফিক জাম, তাৰ পিছপিনৰ পৰা হৰ্ণ মাৰি থাকিব, এইবোৰতো ভুল কথা। এনেকুৱা ধৰণৰ মানে, কিন্তু একেটাই কথা, আজি মিজোৰাম আইজলত ইমান শাৰী শাৰী পৰে গাড়ীবোৰ ৰখি থাকে, এফালে যদি টুৱে এপিনে যদি খালী আছে এপিনে অভাৰটেক কৰি নাযায়, ভূটানত আপোনাৰ গাড়ী তেনেকৈ যাব নিঃশব্দে যাব, এটা হৰ্ণ নামাৰে, হ্যাঁ কিন্তু আমাৰ ইয়াতকৈ সম্ভৱ নহয় নেকি? সম্ভৱ হয়। আজি মৌলিনিঙত, মৌলিনং মেঘালয়ত, তাতে আজি এছিয়া ক্লিনেষ্ট ভিলেজ হৈ গৈছে, কেনেকৈ সম্ভৱ হৈছে? তাত আজি টুৰিষ্ট প্লেচ হৈ গৈছে, আপুনি মই যাওঁ তাতে থাকিব যাওঁ, ষ্টে হোমো আছে বহুত, আজি ইনকাম কৰি আছে, দিনে নিশাই মানুহবোৰে পুৱাৰ পৰা গধূলি চাফ চিকুণ কৰি ৰাখে সিহঁতৰ, মানে আজি যদি তেখেতসকলে যদি সেই ঠাইটুকু টুৰিজিম প্লেচ এটা বনাই দিব পাৰিছে, তেখেতলোকৰ কি কিছুমান অশিক্ষিতও মানুহ আছে, শিক্ষিতও আছে, কিন্তু আমাৰ ইয়াত সম্ভৱ নহয় নেকি? আমাৰ ইয়াতো সম্ভৱ, হ্যাঁ গতিকে কি হৈছে, আমি আমি নিজৰ পদূলিখন যদি চাফ কৰি ৰাখোঁ, আপুনি যদি আপোনাৰ পদূলিখন চাফ কৰি ৰাখে, গোটেই সমাজখনে চাফ হৈ যাব ন? কিন্তু আমিতো প্লাষ্টিকৰ বেগটো দুৱাৰমুখতে পেলাই দিওঁ, নৰ্দমাত পেলাই দিওঁ, হয় নে নাই? যেতিয়া আমাৰ ফ্ৰেছ ফ্লাড হৈ যায় তেতিয়া আমি কাক কাক গালি নাপাৰোঁ কিয়, হয়নে নাই? কিন্তু সেই তাতেতো আমাৰো কণ্ট্ৰিবিউচন আছে ফ্ৰেছ ফ্লাডত, নিজৰ গাতো ভুল আছে কিছুমান বস্তু, নিজে প্ৰথমতে শুধৰণি হ'ব লাগিব। সেই সংশোধনৰ কাৰণে চিনেমাখন বনোৱাইছে, যে অপৰাধ আজি অপৰাধটো হৈ আছে কাৰণে যিনে নিশাই আপোনাৰ কি হৈছে কয় জেল হাজত কাছাৰীত ভিৰ হৈ আছে, হয়নে নাই? এতিয়া কথাটো হৈছে যদি আমি অপৰাধীক হয়তো কি হৈ যায়, আপোনাৰ ঘৰতো অপৰাধী থাকিব পাৰে, বা আমি বিভিন্নজন অপৰাধীক কিছুমানক আপোনাৰ শাস্তি দিয়ে, কিছুমানক হয়তো ক্ষমা কৰি দিয়ে কোৰ্ট কাছাৰীত বা বিভিন্ন ধৰণে, বা নিজেও ব্যক্তিগতভাৱে এটা আপুনি মোৰ লগত দুখ কৰিলে, অপৰাধ এটা কৰিলে, মিট মাছৰ পিছত আপোনাক ক্ষমা কৰিলোঁ হ'ব পাৰে। কিন্তু এই যে ক্ষমা কৰা আৰু শাস্তিৰ এইটো যিটো মানে যিটো লেভেলত শাস্তি দিয়া যায়, সেইটো বহুত ক্ষেত্ৰত তাৰমানে কিছুমানক ভীতিগ্ৰস্ত কৰে আৰু কিছুমানক সেইটো সাহ দিয়ে,
এ কি নহ'ব, এইখিনি কৰিলে আকৌ ক্ষমাই কৰি দিব, আকৌ মই আকৌ চৰি বুলি কৈ দিম, আকৌ এটা অপৰাধ কৰে। আৰু কিছুমানে যেতিয়া ভয় খাই যায় তেতিয়া আৰু সেই অপৰাধটো নকৰে। আমাক লাগে ভয় খোৱা কাৰবাৰ, যেতিয়া ভয় খাই যাব মানুহজনে তেতিয়াহ'লে আৰু নেক্সট টাইম সেই অপৰাধটো নকৰে। আজি আপুনি ট্ৰেফিক ৰুল পটককৈ নাভাঙে, আজি হেলমেট নিপিন্ধাকে আপুনি নাযায়, গ'লে আপুনি ফটো তুলিব আৰু বাছ পঠিয়াই দিব চালান, আপুনি এই ভয়তে নাই হেলমেট পিন্ধিব লাগিব। এই যে ভয় ক'ৰবাত নগ ক'ৰবাত সেইটো দৰকাৰ। আজি ঘৰতো মাকেও দেউতাকেও সেইটো, আজি দেউতা মায়ে মৰম কৰে কাৰণে মাকৰ ওচৰত ল'ৰা ছোৱালীবোৰে মানে কি হয় হাঁহ পায় বা বিভিন্ন ধৰণৰ হেৰি আবদাৰ কৰে, কিন্তু দেউতাকৰ ওচৰত কিন্তু ভয় কৰে, দেউতাকে হাঁহ কৰে, কিয় দেউতাকে সেইটো সিহঁতক ঠিক কৰিবৰ কাৰণে কৰে। কিন্তু মাকৰ চলাহী বা মাকৰ মৰমত ল'ৰা ছোৱালী বহুত ক্ষেত্ৰত বেয়া হৈ যায়, ভাবিলোঁ। কিন্তু সেইটো ঠিক তেনেকুৱা কথা, আমি যদি সেই মৰমৰ চলিৰে হওক বা কঠোৰ হেৰিৰে শাসনেৰে যদি আমি ভয়টো ক্ৰিয়েট কৰাব পাৰোঁ ভিতৰত, এইটো কৰিলে এনেকুৱা হ'ব পাৰে, তেতিয়াহ'লে হয়তো অলপ মানুহ সংশোধন হ'ব, নিজক কণ্ট্ৰল কৰিব। এই চিনেমাখনতো সেইটোৱে দেখুওৱা হৈছেগৈ যে এটা এনেকুৱা এটা কাম কৰা হয় যিটো নেকি মানুহজনে যাতে নেক্সট টাইম সেই ভয় সেই এটা তেনেকুৱা অপৰাধ কৰাৰ পৰা নিজকে হেৰি ৰাখে, বিৰত থাকে। আৰু তেতিয়া সমাজ এজন এজনকে যদি এইটো হৈ যায় তেতিয়াহ'লে সমাজখনত অপৰাধ কমি যাব, অপৰাধ কমিলে অপৰাধী কমি যাব, অপৰাধী কমি গ'লে পুলিচ কছাৰী কমি যাব, পুলিচ কছাৰী কমি গ'লে সেই আপোনাৰ এখন বিদেশত এখন দেশ আছে নহয় য'ত নেকি আৰক্ষী বা কোনো ধৰণৰ হেৰি নাই, আৰ্মি ফ'ৰ্চেই নাই, হয়নে নহয়, শান্তিপ্ৰিয় হৈ যাব সমাজখন। আমি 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 ভাবোঁ যে আজি কথা পাতোঁ যে আমাৰ পিছত আমাৰ ল'ৰা ছোৱালীবোৰৰ কি যে হ'ব কথা পাতোঁ, হয়নে নাই। কিন্তু এনেকুৱা যদি আমি কিছুমান কাম কৰোঁ এতিয়াৰ পৰা ব্যক্তিগত ভাৱত, তেতিয়াহ'লে হয়তো আমি ক'ব পাৰিম যে আমাৰ ল'ৰা ছোৱালীক এখন ভাল পৃথিৱীত হৈ যাব পাৰিম। আজি আমাৰ যাদৱ দাই এখন মানে বেৰেন লেণ্ডত এখন হাবি ক্ৰিয়েট কৰিছে, জংঘল মানে আমি কওঁ না, তেখেত কেনেকৈ সম্ভৱ হৈছে, এজন মানুহৰ পৰাই সম্ভৱ হৈছে, হয়নে নহয়। সেইটোৱে মন কৰিলে চন, আমি যদি নিজকে সেইটো ভাবোঁ যে মই এইটো নকৰোঁ বা এইটো কৰাৰ পৰা আমি ঠিক নহ'ব, বা মোৰ ল'ৰাটোক বা মোৰ ভণ্টিক বা ভাইটিকো যদি তেনেকৈ আমি কওঁ বুজাই দিওঁ, তেতিয়াহ'লে লাহে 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 চাগে ভাল হৈ যাব। আৰু সেই পজিটিভ দিশ এই গঠনমূলক চিন্তা কৰিয়েই এটি নক্ষত্ৰ আমি নিৰ্মাণ কৰিছোঁ, আৰু সেইটো উপভোগ্য হিচাপে কৰিছোঁ। এনেকুৱা যে গধুৰ ছাবজেক্ট এটা মূৰত সোমাই দিম কাৰোবাক, একদম হাৰ্ড কৰ আৰ্ট ফিল্ম, ন এইটো নহয়, একেবাৰে উপভোগ আপুনি সমূহ যে বহিব তাৰ পৰা আপুনি শেষলৈকে চাই থকাৰ এটা হাবিয়াসটো ৰাখিয়েই কৰিছোঁ। কাৰণ মই ছাছপেন্স ভাল পাওঁ, যাতে কি হয় চিনেমাখন চাই থকাৰ এটা হাবিয়াসটো নাথাকিলে শেষলৈকে, মানে সেই স্পৃহাটো নাথাকিলে চিনেমাখন মানে আপোনাৰ কি একচেপ্টেবল নহয়। এতিয়া মই এইটো ক'ম যে ফ্লপ হৈ যাব, সেইটো আমি যিটো শব্দ ক'ব পাৰোঁ। আৰু যদি আপোনাৰ প্ৰেডিক্টেবল হৈ যায়, দেখি গম পাই যাওক 15 মিনিট পিছতে চিনেমাখন মানে গম পাই গ'লো কি হ'ব আৰু, তেতিয়াহ'লে চিনেমাখন চোৱাৰ আৰু বা আগলৈ চোৱাৰ হেঁপাহটো নাথাকে। বা হয়তো যদি আমি ষ্টৰিটো যদি ষ্টাৰ্ট কৰোঁতে বহু ওপৰত লগাই দিওঁ তেতিয়াহ'লেও মানুহ আমনি পাই যায়। গতিকে আমি একদম ষ্টাৰ্টৰ পৰাই কাহিনী আৰম্ভ কৰিছোঁ, নন লিনিয়াৰ, একে লিনিয়াৰত যোৱা নাই, নন লিনিয়াৰ, ওলট পালতকৈ দেখুৱাইছোঁ, মানে গোটেইখন মানে আপোনাৰ তাৰ মাজতে সেই হেৰিবোৰ পাই যাব যিটো আপোনাৰ কুৱেশ্যন যা হেৰি সেই টেষ্ট বিভিন্ন টেষ্ট সেইটো পাই গৈ থাকিব, গৈ শেষ হ'ব বুলি ভাবোঁ তেনেকৈ চিনেমাখন। এতিয়া আদৰি লোৱাৰ ওপৰত কথা, অসমৰ ৰাইজে ভাবোঁ যে বহুদিন হয়তো তেনেকুৱা চিনেমা চোৱা নাই, মই ভাবোঁ যে অসমীয়া আৱেগ থকা চিনেমা, সামাজিক ছবি এখন। বহু বছৰ আগতে আপোনাৰ বোৱাৰী, ককাহঁতে নাতিহাতী, সোণমইনা, তাৰপিছত আপোনাৰ এই আজলি নবৌ, তেনেকুৱা চিনেমা আমি বহু বছৰ আগতে চাইছিলোঁ। ন ডাউট একজেক্ট তেনেকুৱা চিনেমা নহয়, কিন্তু অসমীয়া সম্পূৰ্ণ যিটো অসমীয়া ভাৱ, অসমীয়া আৱেগ এই চিনেমাখনত পাব মানে আছে। আৰু আপোনাৰ চাগে এইটো ষ্টৰিটোৰ কাৰণে অকণমান চেলেঞ্জিঙো হৈছিলে চাগে ন, আপুনি যে ক'লে এতিয়া ধৰি লওক কিমান চিনেমা আছে, চাইনাত হওক জাপানত হওক, কিমান চিনেমা বনিছে, কিমান ষ্টৰী বনিছে, চব একে হৈ যায়, একঘেয়ামি হৈ যায়। চ' আপোনাৰ ষ্টৰিটো অকণমান ডিফাৰেণ্ট কৰিব লাগিব মানুহে যাতে নতুনত্ব পায়। চ' আপোনাৰ সেই মাইণ্ডত কেনেকৈ আহিলে বা কেতিয়া আহিলে ষ্টৰিটোৰ কথা? একচুৱেলি এইটো এটা মই যিহেতু ব্যৱসায় কৰোঁ, পইচা ইনভেষ্ট কৰিলে পইচা আহিবও লাগিব, তেতিয়াহে আগলৈ আকৌ কাম কৰি থাকিব পাৰিম। গতিকে মোৰ চিন্তা আছিল আগৰ পৰা যে মই বিভিন্ন ধৰণৰ চিনেমা বনাম আৰু ভাল চিনেমা বনাম, যাতে মানুহে মানে চাই ভাল পায়, কাৰণ সেই চলিবও লাগিব। এখন চিনেমা বনাম আৰু মাৰ্কেটৰ পৰা নাইকিয়া হৈ যাম, সেনেকুৱা মোৰ চিন্তা নাছিলে। কিন্তু এদিন তাৰমানে মোৰ মা দেউতাই কিবা টিভি চাই থাকি কিবা এটা কথাত, পাৰ্টিকুলাৰ ছাবজেক্ট এটাত মানে দুখ কৰি আছিলে, দুখ কৰি এনেকুৱা হ'ল, এইটো হ'ল, আৰু মানে সেইটো বস্তু মানে হৈ আছিলে তেতিয়া, মানে প্ৰায় মানে বিভিন্ন ঠাইত, ভাৰতৰ বিভিন্ন ঠাইত বা আমাৰ অসমৰ বিভিন্ন ঠাইত হৈ আছিলে, খুব পেথেটিক। আৰু সেই ছাবজেক্টটো কালি পৰহি যে আপোনাৰ লগত বা মোৰ লগতো নহ'ব কোনো মানে নাই, তেনেকুৱা কথা এটা। গতিকে তেতিয়া মোৰ মনটো কি হ'ল যে নাই, মই মা দেউতাক কোৱা নাই, তেতিয়া মই ভাবিলোঁ মই আগে এই ছাবজেক্টটোক মই লৈ কেনে কাম কৰিম। তেতিয়া মই এখন শ্বৰ্ট ফিল্মৰ কাৰণেহে চিন্তা কৰিছিলোঁ,
সঁচা কথা ক'বলৈ গ'লে শ্বৰ্ট ফিল্মৰ কাৰণে যেতিয়া চিন্তা কৰি কামটো কৰি আছিলোঁ তেতিয়া আপোনাৰ বিভিন্ন ধৰণে যেতিয়া আমি ডেফ্টত গৈ আছিলোঁ এলগৰিথিম বুলি কওঁ জকাটো যেতিয়া বনাই গৈ আছিলোঁ হোঁৱে বাওঁৱে ওপৰ নিচে আগে পিছে এই ধৰণৰ মানে চব কথা চিন্তা কৰিব লাগে প্ৰগ্ৰামিং যেতিয়া কৰি আছিলোঁ জকাটোক লৈ কেনেকুৱা হ'ব এইপিনে হ'লে ভাবিলে এনেকুৱা হ'ব লাগিব তেনেকুৱা হ'ব লাগিব এইটো হ'লে সেইটো হ'ব লাগিব যেতিয়া জকাকটো লৈ কাম কৰি গৈ আছোঁ ডেফ্টত তেতিয়া লাহে লাহে এইটো বহুতখিনি এক্সপাণ্ড হৈ গ'ল এতিয়া শ্বৰ্ট ফিল্মতকৈ এইটো ফিচাৰলৈকেহে গুচি গ'ল তেতিয়া দেখিলোঁ যে ভালেখিনি পেজ হ'ল ভালেখিনি মই কাহিনীটো এনেকুৱা এটা লেভেললৈ গুচি গ'ল শ্বৰ্ট ফিল্মটো হ'ব নোৱাৰে এইটো এইটোতো ফিচাৰ ফিল্ম হ'ব তাৰপিছতে ফিচাৰ ফিল্ম হিচাপে চিন্তা কৰি আগবাঢ়িলোঁ প্ৰথম আৰু ময়ো ছেটিছফাইড মানুহে দৰ্শকে কেনেকুৱা পায় নাজানো কিন্তু এটা ভাল ছাবজেক্ট এটাক লৈ কণ্টেণ্ট এটাক লৈ আগবাঢ়িছোঁ মোৰ সেইটো সেই ধৰক মাৰ্কেটৰ পৰা কি পাওঁ নাপাওঁ সেইটো মোৰ মানে লুকআউট এতিয়া নহয় চাবলৈ গ'লে কিন্তু মই এইটো ছেটিছফাইড যে মই এটা ভাল কিবা এটা কৰিছোঁ সেইটো পিনৰ পৰা মই ছেল্ফ ছেটিছফেকশ্যনটো আছে আৰু আৰু কথা হৈছেগৈ যদি মই সঁহাৰি পাওঁ দৰ্শকে যদি ভাল পায় নিশ্চয় মই আগলৈ আৰু বনাব পাৰিম ছবি ভাল ছবি বনাব পাৰিম কিন্তু এইটো নহয় যে মই এনেকুৱা ধৰণৰ চিনেমা বনাম দৰ্শকে ভাল বিচৰা মচলা থকা চিনেমাও হয়তো বনাম যেতিয়া মই সেইটো ক'ব নোৱাৰোঁ কিন্তু তেনেকুৱা চিন্তাধাৰা আছে গানকেইটাও তেনেকৈ সৃষ্টি কৰিছোঁ যাতে মানে কি গানত মানে এটা নতুনত্ব পায় হাঁ সেইটোৱে কথা আৰু যিহেতু আপুনি আৰক্ষীৰ চৰিত্ৰ ৰূপায়ণ কৰিছে চ' আপোনাৰ শ্বুটিঙত চাগে অকণমান ফানি ইঞ্চিডেণ্ট কিবা হৈছে নেকি বাৰু ধৰি লওক আপুনি সেই পুলিচৰ ড্ৰেছযোৰ পিন্ধি গৈছে শ্বুটিং কৰিছে মানে সঁচাকৈ পুলিচ বুলি ভাবিছে তেনেকুৱাতো হৈছে বহুত মানে ইনফেক্ট মই সেই পুলিচ লগোৱা গাড়ীখন লৈও মানে ড্ৰেছত মানে ৰাজপথেদি বহুতবাৰ অহা যোৱা কৰিছোঁ আৰু তেনেকুৱা ৰাস্তাও এৰি দিছে অলপ ভালো লাগে ন ফিলটো চাগে এনেকৈ ড্ৰেছ পিন্ধি ভুল কথা কিন্তু আমি লৰালৰি আছিলে আৰু কষ্টিউম পিন্ধি যাব লাগে আৰু মানে ষ্টিকাৰ মৰা আছে পুলিচ গাড়ীখনত বলেৰোত তেনেকৈ মই আৰু একদম ধুনীয়াকৈ মোক বেলেগে গাড়ী চলাইছে মই বহি গৈছোঁ তেনেকুৱা ধৰণৰ মানে কি হয় এটা মানে মাজে মাজে ফিল হয় কিন্তু মই দেখিছোঁ ভাল কথা নহয় সেইটো মই নিজে ফিল কৰোঁ মানে অপৰাধ মই চিনেমাখনে তেনেকৈ বনাইছোঁ কিন্তু ইঞ্চিডেণ্ট ফানি ইঞ্চিডেণ্ট মানে যেতিয়া থানাত শ্বুটিং কৰিছোঁ থানাত চব পুলিচ আছে বহি সিহঁতে সেই পিছত একদম বিৰাট হাত চাপৰি বহিছে একদম পুলিচ লাগিছে দাদা একদম পুলিচ লাগিছে আপুনি বঢ়িয়া কৰিছে এনেকুৱা তেনেকুৱা ধৰণৰ আছে ন ডাউট কিন্তু পৰাপক্ষত তেখেতসকলৰ যিটো কালচাৰ যিটো প্ৰট'কল সেইবোৰ মেইনটেইন কৰিব চেষ্টা কৰিছোঁ যাতে তেনেকুৱাই হয় অতিৰঞ্জিত যাতে নহয় আৰু অতি বেয়াও যাতে নহয় তাতে আমাৰ আপুনি ছবিখন চাওঁতে দুই এজন আপোনাৰ অৰিজিন পুলিচো দেখিব আৰু অভিনেতাও দেখিব তাতে হা কিন্তু আপুনি তাত ধৰিব নোৱাৰিব কোনজন পুলিচ বা কোনজন অভিনেতা আৰু তেনেকৈয়ে চিন্তা কৰি কাম কৰা গৈছে আপুনি যিহেতু এতিয়া কৈছে কিমান বহুত এটা বছৰ মানে বিৰতি লৈছিলে ন তাৰপাছত আপুনি এইটো জগতত আহিছে চিনেমা জগতত আহিছে চ' সেই আৰক্ষী বিষয়ে আপুনি চৰিত্ৰটো ৰূপায়ণ কৰিবৰ কাৰণে তেওঁলোকৰ লগত থাকি লৈছিলে নে কাৰণ মনততো আহিব লাগিব ন সেই কেৰেক্টাৰটো থাকি লৈছিলে নেকি তেওঁলোকৰ নাই নাই থাকি লগা মই থাকিবলগীয়া হোৱা নাছিলে কাৰণ কিয় মোৰ সংস্পৰ্শত আছিলে তেনেকুৱা আৰক্ষী বিষয়া বহুত আমাৰ সম্পৰ্কটো আছিলে প্লাছ মোৰ কৰ্মজীৱনত মই আগতে ইনভেষ্টিগেটৰ আছিলোঁ হা 95 মই বহুত বিভিন্ন ফিল্ডত কাম কৰিছোঁ গতিকে অসম কি অসমৰতো মই মানে খালি দুটা তিনিটা ঠাইত যোৱা নাই ধেমাজি ঢকুৱাখানা বা জোনাই যোৱা নাই শদিয়া যোৱা নাই মাজুলী যোৱা নাই তেনেকৈ বাকীবোৰ ঠাইত সম্পূৰ্ণ কৰিছোঁ নাগালেণ্ড পূৰা ঘূৰিছোঁ তাৰপিছত মণিপুৰ আধা ঘূৰিছোঁ মেঘালয় পূৰা ঘূৰিছোঁ গতিকে কি হয় ভূটান বৰ্ডাৰলৈকে গৈছোঁ সেই জীৱনত তেতিয়া প্ৰতিখন থানাত যাবলগীয়া হৈছিলে প্ৰতিজন পুলিচক ভালকৈ লগ পাইছোঁ আৰু মই মানে নিৰ্ভয়ে যাওঁ আৰু তেতিয়া মানে ইমান আছে মই পুলিচৰে মানুহ নিচিনাকৈ ৰেগুলাৰ কাম কৰোঁ আৰু মানে চাল চলন তেতিয়াৰ পৰাই আপুনি কপি কৰি লৈছে তেতিয়া আৰু এটা কথা এছ পি আছিলে তেতিয়া হীৰেণনাথ ছাৰ তেখেতে ইনফেক্ট মানে মই তেতিয়া আৰু চিনেমা হেৰি বনাইছিলোঁ চিনেমাও বনাইছিলোঁ তেতিয়া সৰু সুৰাকৈ তেতিয়া হীৰেণনাথ ছাৰে নিজৰ পোচাক দি দিছিলে নিজৰ ইমান মৰম কৰিছিল তাৰপিছত মানে কি হয় নিজৰ সেই টেবুলত থকা যিটো মানে এনেকুৱা পতাকা থাকে না ভাৰতৰ পতাকা আৰু পুলিচৰ আৰক্ষী বিষয়ৰ পতাকা এখন ক্ৰছ কৰি থাকে সেইখনো দিছিলে যে পংকজ লৈ যোৱা মোৰ তেতিয়া নাম পংকজ আছিলে লৈ যোৱা তুমি শ্বুটিঙৰ পিছত দি দিবা তেতিয়া মানে তেখেতে ফ্লেগৰ লগতে এনেকুৱা মানে যিবোৰ থানাত পাৰ্মিশ্যন দিয়েতো তেতিয়া গৈ সেই বম ডিফিউজ বম ৰিভলভাৰ যত যিমান আছে তেনেকুৱা বহুত সহায় কৰিছিল গতিকে আমি মই অনবৰত টাষ্টত আছিলোঁ গতিকে তেখেতসকলে কেনেকৈ খোজকাঢ়ে কি পিন্ধে কেনেকুৱা হয় কথা বতৰা কেনেকৈ কয় আই পি এছ অফিচাৰজনে কেনেকৈ কথা কয় বা চাবৰিনেটে কেনেকুৱা কয় এইবোৰ বস্তুবোৰ অলপ আছিলে খেলটো
আৰু যিহেতু মই তেনেকুৱা কাহিনীটো লিখোঁতেও সেই বস্তুবোৰ এজনকতো দেখা নাই, মই হাজাৰজনক দেখিছোঁ। গতিকে তাৰ মাজতে মই ভাবোঁ যে বিচাৰি পাইছোঁ আৰু নিজৰ কেৰেক্টাৰটো, মই এনেকুৱাই হ'ব লাগে, এইটো ধৰণে বনাইছোঁ। আৰু বাকী হৈছে কৈ যিবোৰ তেখেতেতো অকল নহয়, প্ৰতিগিনিজ কেৰেক্টাৰ হিচাপে আমাৰ বিষ্ণুদা বা সুৰেণদা বা আমাৰ ৰীণা বাইদেউ বা তেখেতসকলৰ ল'ৰা যিবোৰ আছিলে সেইবোৰ আমাৰ সংসাৰখনৰ পৰাই, মানে আমাৰ পৰিয়াল, আমাৰ সম্পৰ্কীয় মানুহৰ পৰাই পাইছোঁ। গতিকে একো টান হোৱা নাই মোৰ কাৰণে সেইটো বিচাৰি লোৱাতে, সেইটো এটা চেপ দি দিছোঁ আৰু যেনেকৈ নহওক। চ' কলা কৌশলী লাষ্টত এইটো সুধোঁ, কলা কৌশলী আৰু কোন কোন জড়িত আছে আপোনাৰ এই চিনেমাখনত? চিনেমাখনত আপোনাৰ মই ক'লোৱে বিষ্ণুদা আছে, বিষ্ণু সাগৰীয়াদেউ, প্ৰয়াত সুৰেণ মহন্ত, ৰীণা বাইদেউ ৰীণা বৰা, প্ৰতিভা চৌধুৰী, পংকজ পূজাৰী তেখেতো প্ৰয়াত, তাৰপিছতে অৰ্চনা পূজাৰী, আমাৰ হেৰি মৰমৰ হেৰি গীতাৱলী ৰাজকুমাৰী, মিণ্টু বৰুৱা, মহেন্দ্ৰ দাস, ৰবিজিতা গগৈ নাটকত যে নাটক কৰে ৰবিজিতা গগৈ, তাৰপিছত ৰাজশ্ৰী শৰ্মা, তাৰপিছত আমাৰ গৌৰৱ বৰা, মানে যি এনেকৈ আপোনাৰ ডক্টৰ বেজবৰুৱাত ফেম হৈছে, তেনেকৈ আপোনাৰ কৌশিক গোস্বামী, পাপৰি শইকীয়া যি নেকি খুব ভাল অভিনয় কৰিছে, তপজিত দত্ত বৰা, হ্যাঁ, তারপর আপনার নতুন লড়াজন উদ্ধব নেও খুব ভালো অভিনয় করেছে, নয়নিতা গোস্বামী, রাজশ্রী বরা, রাজশ্রী শর্মা, মনিকা শর্মা ডেকা, হ্যাঁ, গার্গী দত্ত, তেনেকে আপনার সব মানে আপনার মানে কৃপাল কলিতা, মল্লিকা শর্মা, কৃপাল কলিতা আমার ডাইরেক্টর হিহত কৃপালের লড়াটো, হ্যাঁ, তেনেকে আপনার ন পুরনি শিশু শিল্পীলৈকে, মানে দেড় বছরের শিশুর পর 80 বছরিয়া অভিনেতালৈকে চারিটা জেনারেশনে অভিনয় করেছে। এতিয়া ধরক আপনি টেকনিক্যালি যদি যাও, চিত্রগ্রহণ করেছে আমার ধন, মানে প্রদীপ দৈমারিয়ে, খুব ভাল অভিনয়, তেখেতে ব্যস্ত এতিয়া জানে সকলে, সংগীত করেছে বিকাশ বৰুৱা, তেখেতে খুব ভাল সংগীত করেছে, গীত দুটা গাইছে রূপম ভূঞা আর প্রণামিকা গোস্বামীয়ে গাইছে, ধুনিয়াকে গাইছে দুটা গান। এইখিনি কথা আৰু থাকিল আপোনাৰ বিশেষ কথা এটা ক'ব বিচাৰিছিলোঁ, পাহৰি থাকিলোঁ এতিয়া, মোৰ ওপৰ ওলাই গ'ল, মোৰ এনেকুৱা বেমাৰ আছে, একো নাই পাহৰি গ'লো, একো নাই বাৰু। মই সুধিলোঁ নেকি কুৱেশ্যন এটা, এটা কুৱেশ্যন মানে সোধোঁ, মই যেতিয়া মানে চিনেমাৰ কথা পতা হয় সোধা হয় আৰু, মানে আমাৰ অসমীয়া ফিল্ম ইণ্ডাষ্ট্ৰীত বৰ্তমান কেনেকুৱা পৰ্যায়ত আছে বুলি ভাবে? আৰু এটা কথা যে বহুতে অসমীয়া চিনেমা চাই অহাৰ পাছত কয় অসমীয়া চিনেমা হিচাপে ভালেই আছিলে, এই শব্দটো মই কিন্তু অসমীয়া হিচাপে মোৰ ভাল নালাগে, চিনেমা বুলি ক'লে চিনেমা কোনো লেংগুৱেজ নাথাকে, গতিকে কেনেকৈ আগবাঢ়ি যাব বুলি ভাবে আৰু বৰ্তমান কেনেকুৱা পৰ্যায়ত আছে বুলি ভাবে? চ' দুটা শ্ৰেণীত সকলোৱে কাম কৰি আছে, এটা শ্ৰেণীত কৰি আছে ছিৰিয়াছ মুভি, হাৰ্ডকৰ আৰ্ট মুভি বুলি ক'ব পাৰি, সেইটো ফেষ্টিভেল অৰিয়েণ্টেড, প্ৰাইজ অৰিয়েণ্টেড হিচাপে কাম কৰি আছে, তেখেতসকলে মানে কি হয় মানে বিচাৰে যে মোৰ চিনেমাখন ৰিকগনাইজ পাওক, বা মই যিখন ছবি বনাইছোঁ সেইটো বিদেশত পাওক, কিন্তু সেইবোৰ ছবি আমাৰ হলত মানুহে ৰিজেক্ট কৰি দিয়ে মাছ পিপুলে, তেনেকুৱা প্ৰমাণ বহুত পোৱা গৈছে, তেনেকুৱা চিনেমা চাবলৈ মানুহে খুব কমেই যায়। আমাক মাছ পিপুলে কিন্তু আপোনাৰ যিবোৰ ভাল পায়, মছলা ধৰ্মীয় চিনেমা সেইবোৰ ভাল পায়, গতিকে তেনেকুৱা চিনেমা বনোৱা মানুহবোৰ আছে কিছু, যিয়ে বনাই আছে আজি ডক্টৰ বেজবৰুৱা হওক, বা আপোনাৰ তাৰ আগতেও আপোনাৰ এতিয়া ৰঘুপতি ৰাঘৱো আহি আছে, তেনেকৈ বহুত চিনেমা বনাই আছে, আহি আছে, কিন্তু সেই সংখ্যাটো কম, সেই সংখ্যাটো একচুৱেলি বঢ়াব লাগে। একচুৱেলি কি হয় মই ভাবোঁ দেই, এতিয়া মই খুব ভাল ফিল্ম মেকাৰ সেইটো মই ক'ব বিচৰা নাই, মই জাষ্ট মই মোৰ শিক্ষা লৈ আছোঁ চিনেমা ফিল্ডত, হা, মই ফিল কৰোঁ যে অসমৰ যদি উদ্যোগ বুলি কয়, উদ্যোগ নহয় একজেক্টলি, উদ্যোগটো যদি মানে কি হয় আল্টিমেটলি তাৰপৰা প্ৰডাকশ্যন হ'ব লাগিব, লগতে তাৰপৰা ৰিটাৰ্ণ আহিব লাগিব, আকৌ প্ৰডাকশ্যন হ'ব লাগিব, সেইটো ক'ৰ পৰা হ'ব যদি আমাৰ কণ্টিনিউৱাছ এই 52টা সপ্তাহত বছৰত তেনেকুৱা চিনেমা যিবোৰ মানে কি হলত ডেৰ মাহ দুমাহ চলে, যেনেকৈ ৰঘুপতি ডেৰ মাহমান চলিলে, আপুনি আশা কৰিব পাৰে ৰাঘৱো তেনেকৈ এক মাহ ডেৰ মাহ চলিব, হয়তো ডক্টৰ বেজবৰুৱাও তেনেকৈ চলিছে, হয়নে? তেনেকুৱা চিনেমাৰ অলপ সংখ্যাটো বঢ়াব লাগে, বাঢ়িব লাগে, ভাল চিনেমা যি মানে মানুহে চাই ভাল পায়, আমেজ পায়, কিন্তু কণ্টেণ্টবোৰ নতুন হ'ব লাগে, একঘেয়ামী হ'ব নালাগে, অঁ ন দাদা, তাতোতো গান থাকিব লাগিব, নৃত্য গীত থাকিব লাগিব, মাৰপিট থাকিবই লাগিব, কমেডি থাকিবই লাগিব, হয়নে নহয়, কাহিনী থাকিব লাগিব, ইমোশ্যন থাকিব লাগিব, কিন্তু সেই গতিকে সেই যিটো নেকি চাউথত দক্ষিণাত্যত সেইটো মানে অকল মাৰপিটতে নহয়, সিহঁতে মানে প্ৰতিটো কাহিনী বা চিনেমাখনত নতুনত্ব বিচাৰি নতুনত্ব দিয়ে, সেইটো সেই স্মাৰ্টনেছটো আমাক দৰকাৰ আমাৰ পৰিচালক বা লিখা মানুহজনৰ। এতিয়া কি হয় মানে ছিৰিয়াছ কাইণ্ড অফ চিনেমা যেতিয়া বনোৱা যায় তেতিয়া অকল মানে কাহিনীটোৰ ওপৰত বেছ কৰি মানে তাৰ
আৰ্টিষ্টে কোনে কৰিব কোনে চাব সেইটো মেটাৰ নকৰে। সেইটো যেতিয়া বনোৱা যায় ছিৰিয়াছলি খালি কাহিনীটো বেছ কৰি কেনে নিৰ্মাণ কৰা যায় আৰু সেইটো আপোনাৰ ফেষ্টিভেলত কাৰণে পঠায়, ঠিক আছে। কিন্তু এতিয়া যেতিয়া তেখেতসকলে কিন্তু ভাল ক্ৰাফটিঙৰ ওপৰত মানে ফিল্ম যিটো ক্ৰাফ্ট সেইটো ভালকৈ জ্ঞান থাকে, সেই তেখেতসকলে কৰে। কিন্তু যিবোৰ আপোনাক আমাৰ বজাৰত দৰকাৰ তেনেকুৱা ছবি, বিনোদনমূলক ছবি, তেখেতসকলৰ কিছু সংখ্যক ব্যক্তি লিখি যিয়ে লিখে বা নিৰ্মাণ কৰা ব্যক্তিসকলৰ ডাইৰেক্টৰসকলৰ জ্ঞানটো কিছু আছে, নথকা নহয়, সেইকাৰণে ছাকচেছ হৈছে। কিন্তু কিছুমানৰ সেই জ্ঞানটো অলপ মানে ভাবোঁ অভিজ্ঞতা কম বা সেই জ্ঞানৰ অলপ সেইটো যিটো আমি কওঁ মাত্ৰাটো অলপ কম চাগে, সেইকাৰণে বহুত ক্ষেত্ৰত মানে মানে মনো আমি যিটো ভাল পাওঁ তেনেকুৱা চিনেমা এখন দিব পৰা নাই নেকি তেনেকুৱা লাগিছে। গতিকে সেইটো ক্ষেত্ৰত অকণমান অকল ডাইৰেক্টৰে নহয় প্ৰযোজকসকলেও কিছুমান ৱৰ্কশ্বপ কৰা উচিত প্ৰযোজকসকলৰ কাৰণে। কাৰণ এজন ডাইৰেক্টৰে যেতিয়া এজন প্ৰযোজক লয়, তেখেতসকল হয়তো আমাৰ কি হয় নৰ্মেলি প্ৰযোজকবোৰ চিনেমাৰ ৰিলেটেড নহয়, ব্যৱসায়ী, গতিকে তেখেতসকলৰ চিনেমাৰ জ্ঞান নাথাকে। এতিয়া মই এখন চিনেমাৰ ডাইৰেকশ্যন দিছোঁ, আপুনি প্ৰডিউচ কৰিছে, আপুনি কিবা ব্যৱসায় কৰে, তাৰপৰা আপুনি পইচা হয়তো বিনিয়োগ কৰি আছে, আপুনি ইচ্ছা কৰিছে, আপোনাৰ ইণ্টাৰেষ্ট আছে, কৰিলে। এতিয়া মই চিনেমাখন বনাই আল্টিমেটলি আপোনাৰ হাতত দি দিলোঁ, মোৰ কাম শেষ। এতিয়া প্ৰডিউচাৰ হিচাপে আপুনি মাৰ্কেটত এৰিব লাগিব চিনেমাখন, এতিয়া কেনেকৈ এৰিব, কি কথা বাৰ্তা, এইখন চিনেমা মই যিটো ষ্টৰি লৈ আপোনাৰ ওচৰত গৈছিলোঁ সেইখন সেইটো উপযুক্ত হয়নে নহয়, সেইটো মানুহে চাবনে নাচায়, সেইটো আপোনাকো আপোনাৰ জ্ঞান থকা দৰকাৰ। গতিকে এই গোটেই বস্তু ইণ্টাৰ ৰিলেটেড। যেতিয়ালৈকে মানে কি হয় আমাৰ দৰ্শকেও ছিৰিয়াছ চিনেমা চাবলৈ নিশিকে বা যেতিয়ালৈকে আমি এই বিনোদনমূলক ছবিৰ সংখ্যাটো বঢ়াব নোৱাৰোঁ তেতিয়ালৈকে আমাৰ অসমীয়া ছবি মানে কি হ'ব, এই এনেকেই মানে আপোনাৰ খৰাই খৰাই গৈ থাকিব। হ্যাঁ, মই সেইটো ভাবোঁ। হ্যাঁ, গতিকে ইয়াৰ আজি এটলিষ্ট বছৰত আমাৰ তিনিটামান আমাৰ অফ ছিজন চলে, মে মাহৰ পৰা বৰষুণ দিয়ে, মে জুন জুলাই আগষ্টলৈকে চিনেমা ছিজন নহয়েই চাবলৈ গ'লে, বানপানী হৈ যায়। গতিকে এই যে ছেপ্টেম্বৰ মানৰ পৰা এইপিনে মাৰ্চ মানলৈকে বিহুত আকৌ নচলে, চিনেমা নাচায়, বিহুটো বিহুৱে গায় সকলোৱে, গতিকে মাৰ্চ মাহলৈ চলিবলৈ সেইকেইটা মাহৰ ভিতৰত এটলিষ্ট ছয় সাতখন বা আঠখন ভাল চিনেমা মাৰ্কেটত আহিব লাগিব যিটো বিনোদনধৰ্মী, বুজি পাইছে, আৰু নতুন আৰ্টিষ্ট জেনেৰেট কৰিব লাগিব, ভাল আৰ্টিষ্ট মানে হিৰ' হিৰোইন বা তেনেকুৱা ধৰণৰ। গতিকে যেতিয়া আহিব তেতিয়া এটা ফ্ল' হ'ব কণ্টিনিউয়াছ, মানুহে চোৱাৰ আগ্ৰহটো মানে কি হয় তেতিয়া এখনৰ পিছত এখন যেতিয়া আহি থাকিব দুমাহৰ এমাহৰ মূৰে মূৰে, তেতিয়া এটলিষ্ট আমাৰ যিমানখিনি আছে মানে দৰ্শক আছেতো, কাৰণ নহ'লে যে 13 কোটি বা 10 কোটি যিটো ব্যৱসায় হৈছেগৈ এইটো না বুলি ক'ব নোৱাৰে, কেতিয়াও যে অসমীয়া দৰ্শক নাই এইটো ক'ব নোৱাৰে, অসমীয়া চিনেমাৰ দৰ্শক আছে, কিন্তু আমি হয়তো দিব পৰা নাই ক'ৰবাত ক'ৰবাত, সেইকাৰণে আমি নিজকে কেতিয়াবা দুখী বুলিও ক'ব লাগিব, আমি পৰ্যালোচনা আমি নিজকে এইটো ক্ষেত্ৰত আমি ক্ৰিটিচাইজ কৰোঁ, ছেল্ফ ক্ৰিটিচাইজ কৰিব লাগিব দেই, ভাল বেয়াটো ভাল গঠনমূলক ক্ৰিটিচাইজেশ্যনটো লাগে। ক্ৰিটিচাইজ বুলি কথা এটা কুৱেশ্যন আহি গৈছে মোৰ মনলৈ, মানে কি হয় অসমীয়া চিনেমাবিলাকক যে ক্ৰিটিচাইজ যদি কৰা হয় চিনেমাখন ওলোৱাৰ পাছত বেয়া পায়, কিয় সেইটো তেখেতৰ মানসিকতা। মই ভাবোঁ যে মই কিন্তু ভাল পাওঁ, আজি চাওক কথাটো হৈছে গৈ মই শিকি আছোঁ বুলি যেতিয়া ভাবিম তেতিয়া মোক ভাল দিশ বেয়া দিশ দুয়োটাই, মই অকল ভাল দিশটো মোক ভাল লাগিছে বুলি ক'লেই নহ'ব, বেয়া কিয় লাগিছে সেইটো জানিলে মই আৰু ভাল আৰু হয়তো এড অন কৰিব পাৰিম। গতিকে ভুলটোৰ পৰা শিকাটো আমাৰ এটা মানে হেৰি থাকিব, মানসিকতা লাগিব যে আমি এইটো ভুল কৰিছোঁ, তাৰপৰা আমি যাতে ৰেক্টিফিকেশ্যনটো আমাক দৰকাৰ, আমি যদি শিকি লওঁ বা তাৰপৰা আমি নতুনকৈ কিবা এটা দিব পাৰোঁ, নিশ্চয় কিবা এটা কথাত তেখেতে বেয়া পাইছে, সেইটো বস্তু মই জনাটো দৰকাৰ। কাৰণ দৰ্শক হৈছেগৈ আমাৰ এখন দাপোন, তেখেতসকলে আমি কি কৰিছোঁ আমি গম নাপাওঁ, যেতিয়া আজি আইনাৰ এখনত থিয় হোৱাৰ লগে লগে আমি গম পাম যে মোৰ চুলিখিনি ক'ত আছে, চাৰ্টৰ বুটামটো ঠিককৈ মাৰিছোঁ নে নাই, হয়নে নাই, মানে ক'ত কেনেকুৱা হৈ আছে, নে ক'ৰবাত মোৰ ছাই লাগি আছে, মুখত দাগ লাগি আছে নেকি, দাপোনৰ আগত দেখা পাম, কিন্তু নিজেতো দেখা নাপাওঁ। কিন্তু চিনেমা এখন বনাই দিয়াৰ পাছত দৰ্শকে সেইটো আমাক ক'ব ন, এই তোমাৰ ইয়াত এইটো ভুল হৈছে, সেইটো যদি মই একচেপ্ট নকৰোঁ তেনেহ'লেতো মোৰ ভুল, গতিকে সেই ইগ'টোলৈ থাকি লাভ নাই। একজেক্টলি, যদি মই ইম্প্ৰুভ কৰিব বিচাৰোঁ মই ইগ' লৈ নহয় মই তেখেতক সঁহাৰি দিব লাগিব যে হয় বা যদি আপোনাৰ কিবা এটা তাত আছে সঁচাকৈ কি কাৰণে এইটো কৰিছে সেইটো আপুনি ঠিকমতে ক'ব পাৰিব লাগিব গঠনমূলকভাৱে যে মই এইটো কাৰণে এইটো কৰিছোঁ। এনেকুৱা ইঞ্চিডেণ্ট এটা হৈছে, মই নাম নকওঁ, আপোনাৰ যোৱা বছৰ এখন চিনেমা ৰিলিজ হৈছিলে, তেতিয়া মানে হৰ্ডিং লগাইছিলে, হৰ্ডিং লগাওঁতে মই তেখেতক ভালকৈ জানে, মই তেখেতক জানো, তেখেতক মই মানে কি কৰিছিলোঁ এনেকৈ মাৰ্ক কৰি দিছিলোঁ হৰ্ডিঙত, চিনেমছ হৈ আছিলে, চিনেমাছ ঠাইত এটো বহা নাছিলে, হা, চি আই এন এ এম এছ হৈ আছিলে, এম এ এইটো এম এ এছ হ'ব লাগিছিলে, মই এনেকৈ মাৰ্ক কৰি দিছিলোঁ, ভাই তোমাৰ এইটো ভুল হৈ আছে, এইটো ঠিক কৰি দিয়া,
কারণ সিনেমা মানুষে সিনেমা বনোয়া মানুষটি যদি সিনেমা বানাতে ভুল করে তো হাই হাতি পাত্র হব লাগবে। হ্যাঁ, তখেতে কিন্তু মোক রিপ্লাই কি দিছিলে সেইদিনাখনৰ পৰা তেখেতৰ প্ৰতি মোৰ ৰেচপেক্ট কমি গৈছে। মই আজি তেখেতে হয়তো মোক চাই আছে বা দেখিব, মই কিন্তু এইটো কথা মই কওঁ, তেখেতে মোক কৈছিলে যে মই এইটো ইচ্ছাকৃতভাৱে কৰিছোঁ যাতে মানুহে এইটো ভুলটো দেখি কেনে মনত ৰাখে। মই বোলো এইটো কি ধৰণৰ কথা, সঁচা কথা। তাৰপিছত কিন্তু তেখেতে চেঞ্জ কৰিছে, কিন্তু তাৰপিছত যিবোৰ এতিয়া চাওক, এতিয়া যদি ক্ৰিটিচাইজ যদি তেখেতে কিবা এটা কথাত যদি তেখেতক হেৰি লাগিছে, মই কৈ দিয়াৰ কাৰণে বেয়া পাইছে, সেইটো তেখেতৰ কথা। কিন্তু মই ভাল ভাবিয়ে কৈছোঁ, কালি তেখেতকে হাঁহিব মানুহে, হয়নে? কিন্তু তেখেতে পাছত সলাইছে, চিনেমাজ কৰিলে পিছতে। কিয় কৰিলে? যদি ইচ্ছাকৃতভাৱে কৰিছে, যদি ভুলটো মনত ৰাখিবৰ কাৰণে মানুহক তেনেকৈ হিট কৰিছে, এইটো কি ধৰণৰ মানে ষ্ট্ৰেটেজি মই বুজি নাপালোঁ আজিলৈকে দেই। কাৰণ এজন চিনেমা বনোৱা মানুহে চিনেমা বানানটো যদি ভুল কৰে, মোৰো হ'ব পাৰে ভুল, ন ডাউট, একো ডাঙৰ কথা নহয়। মই জ্ঞানী, ইমান বিজ্ঞ জ্ঞানী মানুহ নহয়, মোৰো ভুল হ'ব পাৰে ক'ৰবাত। কিন্তু আপুনি যদি মোক দেখুৱাই দিয়ে, মই এইটো একচেপ্ট কৰিলেতো ভাল, হয়নে নাই? এজন তেনেকুৱা ইঞ্চিডেণ্ট মোৰ লগতো হৈছে, ন ডাউট, মই পাছত হেৰি কৰিছোঁ। কিন্তু সেই বস্তুবোৰ হয়, আৰু তেনেকুৱা ধৰণৰ কথা বতৰাবোৰ মানে মই এইবাৰ কৈছোঁৱে, চিনেমা যদি বেয়া পায় মোক গালি পাৰক, মই আপত্তি নাই, হ'ব পাৰে। 13 বছৰ মূৰত বনাইছোঁ চিনেমাত, গতিকে ভুল নোহোৱা মামৰে ধৰিব পাৰে মোৰ গোটেই চিন্তাধাৰা বা কাম কাজত, হয়নে নহয়? গতিকে হৈছেও যেনিবা তেনেকুৱা, মই কিছুমান ভুল ষ্টেপ লৈছিলোঁ, বাচ বিচাৰ নকৰাকৈ কিছুমান মানুহক মই আদৰি লৈছিলোঁ, টেকনিচিয়ান কিছুমানক, হ্যাঁ, ভুল ক্রমে মানে ঠিক জাজ করা বলে ভাবিছিল, পিছত দেখিলো যে ইহত ঠিক মানুহ নহয়, মোৰ কাৰণে হেৰি ঠিক নাছিলে। শিক্ষা এটা পালোঁ, সেইটো মানে নেক্সট সিনেমাখনৰ কাৰণে মোক শিক্ষাটো দিলে, এইটো এক্সপিৰিয়েঞ্চে বহুত কথা শিকাই দিয়ে। হ্যাঁ, পিছৰ কাৰণে, পিছৰ কাৰণে মোৰ মানে ভাল হ'ল যি নহওক এইখন ছবিৰ কাৰণে। কিন্তু মই যিমান পাৰোঁ মানে যিখিনি পাৰি যিমান পাৰোঁ যাতে দৰ্শকে বেয়া নাপায়, কণ্টেণ্টত কেতিয়াও মানে কোনো ধৰণৰ আঁচু নামাৰাকৈ, কোনো ধৰণৰ ভুল নকৰাকৈ, মানে টেকনিকেলি ক'ৰবাত অলপ ভুল হ'ব পাৰে, কিন্তু যদি আপুনি চিনেমাখন চাই ভাল পায়, সেই ক'ৰবাত টেকনিকেল ইছ্যু এটা আপুনি হয়তো পাহৰি যাব, হ্যাঁ, গতিকে সেইটো এটা গৌণ হৈ যায় কেতিয়াবা। গতিকে আজি যেনেকৈ ষ্টাৰ থাকিলেও কিছুমান চিনেমা নচলে, মানে নাচায়, কাৰণ কণ্টেণ্টৰ দুৰ্বলতাৰ কাৰণে বা স্ক্ৰিপ্টৰ দুৰ্বলতাৰ কাৰণে এইবোৰ হৈ যায়। কিন্তু যদি কণ্টেণ্ট ষ্ট্ৰং হয় তেন্তে ষ্টাৰ নহ'লেও চিনেমা চলে। মই তেনেকুৱা এটা উদাহৰণ মই আপোনাক দি থওঁ, বহু বছৰ আগতে এন চন্দ্ৰা চিনেমা এখন চাইছিলোঁ, সেইখন আছিলে আপোনাৰ হেৰি নানা পাটেকাৰ আছিলে, এইয়া অংকুশ, তাতে গান এটা আছিল একদম হেৰি গান, এই আপোনাৰ ভজন জাতীয়, হিৰইনগৰাকীও আছিলে টিভিৰ এক্ট্ৰেছ, নানা পাটেকাৰ তেতিয়া আৰ্ট ফিল্মৰ এক্টৰ, আৰু তেখেতৰ লগত 4 জনমান আছিলে টিভি এক্টৰ, ষ্টাৰ নাছিল, ষ্টাৰ কিন্তু বলিউডত তেতিয়া একদম চবে হেৰি দপদপাই আছে, ডাঙৰ ডাঙৰ অমিতাভ, শ্বাহৰুখ খান নাই, চৰি, আমাৰ মিথুন হওক, জিতেন্দ্ৰ হওক, সকলো আছিলে। কিন্তু সেইখিনি সময়ত তাৰমানে তেখেতে যিখন চিনেমা বনাই দিলে, মই চাই ইমানখিনি ভাল লাগিল এই অংকুশখন, যে মই বিৰাট মটিভেটেড, আৰু সেইটো কথা তেতিয়াই মোৰ মূৰত সোমাই গ'ল যে ষ্টাৰ নহ'লেও চিনেমা চলে, যদি ষ্টৰী ষ্ট্ৰং, স্ক্ৰিপ্ট ষ্ট্ৰং, হ্যাঁ, মানুহে চাবই আৰু সেইটো নাম ল'বই। গতিকে অন ডাউট ষ্টাৰটো এডন কৰে, বহুত কথা এডন কৰে, কিন্তু আমাক সেইটো প্ৰয়োজন নহ'ল। আমাৰ সেই যে যিটো দৰকাৰ, সেইটো দৰকাৰ, আমাৰ বাজেটো কম আছিলে, আৰু যে মই এটা চৰিত্ৰত কোনোবা এজন তেনেকুৱা খুব নাম থকা এজন অভিনেতাক লওঁ, তেনেকুৱা ধৰণৰ এই মানে প্ৰয়োজন নহ'ল, তাৰমানে প্ৰয়োজন নাছিল, ডিমাণ্ডে কৰা নাছিলে, গতিকে লোৱা নাছিলোঁ, বাজেটো পাৰ্মিট কৰা নাছিলে, সেইবোৰ কথা আছিলে। কিন্তু যি হৈছেগৈ মই ভাবোঁ যে ভালেই হৈছেগৈ, আৰু বাকী আমাৰ দৰ্শকসকল ভগৱান হয়, তেখেতসকলে ক'ব, হয়নে নাই? আৰু যিসকলে চাই আছে আপোনাৰ আজি আমাৰ এই শ্ব'টো, আপুনি অডিয়েঞ্চক কি ক'ব, আপোনাৰ ফালৰ পৰা কি অনুৰোধ কৰিব? অনুৰোধ কৰিবলগীয়া এটা কথাই আছে আমাৰ একদম শেষত, যে অসমীয়া চিনেমা আমি চাব লাগে, কিন্তু নিজৰ ছবি, সেই কথা যে আমি অহা 6 অক্টোবৰত আমাৰ চিনেমা 80 নক্ষত্ৰ অসমৰ প্ৰায়বোৰ চিত্ৰগৃহত শুভ মুক্তি দিম, গতিকে আমাক এবাৰ মৰম কৰিব, আশীৰ্বাদ দিব, ছবিখন চাবলৈ আহক, ভাল পালে আমাক দুটা কথা লিখক, আমি ভাল পাম, বেয়া পালে একদম কঠোৱা ভাষাতে লিখক বা গালি দিয়ক, আমি একেবাৰে বেয়া নাপাওঁ, আমি তাত আপোনালোকৰ কথাবোৰ সদায় মানে সঁহাৰি দিম, যেনেকৈ নহওক আঁকোৱালি লওক, সেইটোৱে আমি বিচাৰিছোঁ। আমাৰ ভাল ভাল অভিনেতা অভিনেত্ৰীসকলে অভিনয় কৰিছে, তেখেতসকলে খুব সুন্দৰ অভিনয় কৰিছে। আজি বিশেষকৈ মই এইটো কথা কওঁ যে আমাৰ ছবিখন এই যি মুক্তি পোৱাৰ সময়লৈকে 5 গৰাকী ব্যক্তি আমি হেৰুৱাইছোঁ। এটা হৈছেগৈ আমাৰ সুৰেণ মহন্ত দা, তেখেত ভ্ৰাম্যমাণৰ খুব বলিষ্ঠ অভিনেতা, তেখেতৰ শেষ ছবিয়ে বুলি ক'ব লাগিব। দ্বিতীয়তে পংকজ পূজাৰী, তেখেতে অলপতে তেখেতেও ঢুকালে,
তাৰপিছতে আমাৰ তজমুল হুসেন বলে এগারী অভিনেতা আপনার হেরি হয় সোনাপুর তখেতেও ঢুকালে আর এজন মানে আমি রাস্তারপা উঠাই লওয়া হার নিচিনা ব্লাইন্ড এজন তখেতে যে আমার রাস্তা যে বহি যে গান গাই থাকে দতরালয় খুঁজুরিলয় তেনকা এজনকও অভিনয় করাছিল তখেতেও ঢুকাই থাকলে শিল্পী ভাল শিল্পী তারপরে আমার আরও এজন কারিকরী শিল্পী এজন ঢুকালে গতি আমার আমি আশা করো তখেস আমার কোনোবা অজান ঠাইৰ পৰা আমাক আশীৰ্বাদ কৰিব আমাৰ ছবিখন ৰাইজে আঁকোৱালি ল'ব বুলি ভাবোঁ আৰু আমাৰ সদায় মানে প্ৰচেষ্টাটো সদায় মানে ইয়াৰ আছে ঠিক বুলি ভাবোঁ যে সৎ আমি এটা ভাল বস্তু দিব বিচাৰিছোঁ কাকো ঠগাব নিবিচাৰোঁ যদি কোনোবাই ঢিচিম ঢাচাম বিচাৰে তেখেত নাহিলে মানে আহিলে বেয়া হ'ব কথা তেখেতে নিৰাশ হ'ব গতিকে আমি আগতীয়াকৈ কৈ দিওঁ এই কথা যে কাহিনী ভাল পাব ছাছপেন্স পাব মানে আপোনাৰ মাক পুতেকৰ মৰম চেনেহ হিংসা কপটতা এইবোৰ পাব চেক্ৰিফাইচ পাব চলিউশ্যন পাব বিশেষকৈ মই কওঁ যে এটা সমস্যাৰ চলিউশ্যন বিচাৰি পাব আৰু সেই চলিউশ্যনটো আনৰ মাজত নে নিজৰ মাজত আছে এইটো আপোনালোকে বিচাৰ কৰিব ছবিখন চাওকি কিন্তু এইটো নাভাবিব যে হাৰ্ডকৰ আৰ্ট ফিল্ম হয় যদিও এটি নক্ষত্ৰ আমি যদি পষ্টাৰত কোনো আৰ্টিষ্টৰ মানে ফটো দিয়া নাই আপোনালোকে ভাবিব যে চিনাকি মোক বহুত আছে আর অচিনাকিও যদি আছে নবাগত তেখেতসকলকো আপোনালোকে মৰম কৰক আশীৰ্বাদ দিয়ক এইখিনি মই কবলগীয়া আছিল আৰু এখন মই কৈ থও 6 অক্টোবৰ আহি আছে গতিকে আপোনালোকেও যাওক হলত চাওক কেনেকুৱা হৈছে জনাওক আৰু যদি বেয়া হৈছে গালিও পাৰক মানে সমালোচনাও কৰক সেইটো কথা আৰু যিসকলে ফেসবুকত চাই আছে শেয়ার কৰক আৰু যিসকলে ইউটিউবত চাই আছে সাবস্ক্রাইব কৰি দিব ধন্যবাদ।